Hello everyone, welcome to Mix YouTube channel. The main goal of this channel is to make economics easy and understandable. Many people have their own perception that economics is a tough subject, but actually it's not true. Economics is all about common sense and understanding how the economy works. Uh, so from today onwards, we'll study class 11th and 12th economics, and after completing it we'll move to higher classes also. Class 11th and 12th NCRTs provide the base of economics to everyone who want to study it. For all the students preparing for competitive exam where economics is a topic, or where the different topics of economics are there in their syllabus, for them also this series will be beneficial. So let's get started. First of all, we are beginning with the class 12 economics, microeconomics and macroeconomics. These two are the main base. These two NCRT books of class 12 provide the main base of economics. So first of all, we are starting with the basic concept of economics, and then we'll first cover microeconomics, and then we'll move to macroeconomics. So without any delay, let's get started. So first of all, let's assume if you win a 1000 rupees as a cash prize. So what you will do with it? So যদি তোমালোকে 1000 টকা এটা কেছ প্ৰাইজ হিচাপে পোৱা, এইটো দি তোমালোকে কি কৰিবা? চ' তেতিয়া তোমালোকৰ মাইণ্ডত বিভিন্ন ধৰণৰ কথাবিলাক আহিব পাৰে, আইডিয়াছ আহিব পাৰে, যেনেকৈ ক্ৰিকেট ছেট কিনিবলৈ, ল'ৰাবিলাকে ছোৱালীবিলাকে কিবা ড্ৰেছেছ কিনিবলৈ, বা চিনেমা টিকেটছ, আইচক্ৰীম খাবলৈ বিচাৰিব পাৰে, বা ক'ৰবাত ফুৰিবলৈ যোৱাৰ কথা, বা কিবা কিনাৰ কথা, ৰাইট? বাট তোমালোকে এই 1000টোৰে নিজৰ গোটেইখিনি ইচ্ছা পূৰণ কৰিব পাৰিবানে? দ্য আনচাৰ হৈছে নো, ৰাইট? কাৰণ তোমালোকৰ লগত অকল এটা 1000 ৰুপিজ আছে। এইটো মানে কি হৈছে, মানি, যোনটো তোমালোকৰ লগত মানি, পইচাটো আছে, সেইটো তোমালোকৰ লগত লিমিটেড আছে। মিনছ ইট ইজ স্কেৰ্ছ। ইন ইকনমিক্স আমি কিবা এটা বস্তু যদি লিমিটেড আছে, সেইটো স্কেৰ্ছ হয় বুলি ধৰি লওঁ, বা ইকনমিক্সত এই প্ৰব্লেমটোক প্ৰব্লেম অফ স্কেৰচিটি বুলি কয়। চ' ওৱান ইম্পৰ্টেণ্ট থিং হিয়াৰ ইজ দ্য প্ৰব্লেম অফ স্কেৰচিটি, ৰাইট? চ' স্কেৰচিটি প্ৰব্লেমটো কথা আমি জানিব লাগে। স্কেৰচিটি মানে কি হৈছে, যিকোনো এটা বস্তুৰ যেতিয়া অভাৱ হয় সেইটো হৈছে স্কেৰ্ছ, ৰাইট? কম হয় বস্তুটো, যিমান আমাক লাগে তাতকৈ কম হয়। তো এই স্কেৰচিটি বা স্কেৰ্ছ এজ মানিটো যে স্কেৰ্ছ হয়, সেইকাৰণে আমি কি কৰিব লাগে, আমি গোটেইখিনি অপশ্যন এতিয়া চুজ কৰিব নোৱাৰোঁ। আমি তাৰ ভিতৰত কিছুমান পাৰ্টিকুলাৰ অপশ্যনছে চুজ কৰিব পাৰিম, ৰাইট? চ' সেইটোৱে হৈছে কি, এতিয়া আমাৰ প্ৰব্লেম কি আহিল? প্ৰব্লেম অফ চইচ আহিল। চ' স্কেৰচিটি এণ্ড চইচ আৰ টু ইম্পৰ্টেণ্ট প্ৰব্লেমছ অফ ইকনমিক্স। এজ ৰিচৰ্চেছ স্কেৰ্ছ হয়, আমি কি কৰিব লাগে, তাৰ পৰা ডিফাৰেণ্ট অল্টাৰনেটিভছ যোনবিলাক আমাৰ আগত আহিছে, যিবিলাক অল্টাৰনেটিভ আমি ভাবিছোঁ, তাৰ পৰা আমি কিছুমান অল্টাৰনেটিভে চইচ চুজ কৰিম, ৰাইট? চ' হিয়াৰ কি হয়, আমাৰ প্ৰব্লেম অফ চইচ এৰাইজ হয়। চ' এই চিটুৱেশ্যনটো যে 1000 ৰুপিজ আমাৰ লগত আছে, আমাৰ মাইণ্ডত, আমাৰ দিমাগত বহুতো ইমেজিনেৰী লাইক অপশ্যনছ আহে, আমি ক'ত ক'ত খৰচ কৰিব বিচাৰোঁ, বাট আমি গোটেইখিনি কৰিব নোৱাৰোঁ, বিকজ মানি ইজ স্কেৰ্ছ এণ্ড উই হেভ টু চুজ এমং দেম, ৰাইট? ফ্ৰম দি ডিফাৰেণ্ট অল্টাৰনেটিভছ। চ' সেই প্ৰব্লেমটো অকল আমাৰ ইণ্ডিভিজুৱেল, মানে এগৰাকী মানুহ বা এটা ফাৰ্ম বা এটা ইনষ্টিটিউচনেল প্ৰব্লেম নহয়, এইটো গোটেই অৰ্থনীতিটোতো, ইকনমিটোতো এই প্ৰব্লেমটো হয়। চ' গোটেই ইকনমিত কেনেকৈ হয়, যেতিয়া আমি ইকনমিত ফৰ এক্সাম্পল আমি চাউলে প্ৰডিউচ কৰিব বিচাৰোঁ, ৰাইচ প্ৰডিউচ কৰিব বিচাৰোঁ, তেতিয়া কি হয়, আমি আমাৰ মাটি লিমিটেড, লেণ্ড লিমিটেড, আমাৰ মাটি বাঢ়ি গৈ নাথাকে, ৰাইট? চ' মাটিটো যিহেতু লিমিটেড হয়, আমি তাত এটা পাৰ্টিকুলাৰ এমাউণ্টৰ চাউলে প্ৰডিউচ কৰিব পাৰিম, ৰাইট? বা আমি যদি ডিচাইড কৰোঁ আমি অলপ মাটিত চাউল প্ৰডিউচ কৰিব, অলপ মাটিত কিবা ভেজিটেবলছ প্ৰডিউচ কৰিব, তেতিয়াও আমি ডিচাইড কৰিব লাগিব যে আমি কোনটো প্ৰডিউচ কৰিম, কোনটো বেছিকৈ প্ৰডিউচ কৰিম, কোনটো কমকৈ প্ৰডিউচ কৰিম, আমি চুজ কৰিব লাগিব ইয়াতো। চ' দিজ আৰ দ্য টু বেছিক প্ৰব্লেমছ, দ্য মেইন প্ৰব্লেমছ অফ এন ইকনমি, দেট ইজ স্কেৰচিটি এণ্ড চইচ। So these problems can arise at an individual level and in case of the whole economy
as well, right? So in essence কি হয় economics এতিয়া আমি ইয়াৰ পৰা গম পাওঁ what is economics. Economics is a science to make choices. economics কি হয় এটা science হয় আমি কেনেকৈ choices বিলাক কৰিব লাগে আমি কেনেকৈ choices বিলাক কৰিম under the problem of scarcity, under the condition of scarcity. যেতিয়া আমাক resources বিলাক scarce হয় তেতিয়া আমি কেনেকৈ ডিফাৰেণ্ট অল্টাৰনেটিভছবিলাক চুজ কৰিম চ' সেই চায়েন্সটোৱে হৈছে ইকনমিক্স চ' ইকনমিক্স কি অৰ্থনীতি বুলি কয় হয়নে পইচা বা ইয়াৰ লগত ৰিলেটেড যোনবিলাক ৰুলছ নীতি চ' আমি সেই ৰুলছ হয় আমি যিকোনো অপশ্যন চুজ কৰিব নোৱাৰি ফৰ এক্সাম্পল আगर মোৰ লগত 1000 rupees আছে আৰু মোৰ বুকছ কিনিব আছে কপি কিনিব আছে প্লাছ মোৰ এটা বিউটিফুল ড্ৰেছ কিনিব ইচ্ছা আছে চ' I can't do all of this, right? এতিয়া মোৰ কাৰণে বেছিক এছেঞ্চিয়েলটো কি হয় মোৰ বুকছ হ'ব হয়নে নাই মোৰ কপিজ হ'ব ৰাদাৰ দেন দ্য ড্ৰেছ চ' মই ক'ত খৰচ কৰিম বুকছবিলাকত এই গোটেই ষ্টাডি এই গোটেই আণ্ডাৰষ্টেণ্ডিংটো ইকনমিক্স বুলি কোৱা হয় যদি কোনোবাই ড্ৰেছটো পাৰচেছ কৰে যদি তেওঁৰ পাৰচেছ একচুৱেলি তেওঁ কৰিব লাগিছিল বুকছ আৰু যদি তেওঁ এটা ড্ৰেছ পাৰচেছ কৰে তেতিয়া কি হয় সেইজনক ইকনমিক্সত এজ এন ইৰেশ্যনেল মানুহ বুলি কোৱা হয় যোনে মানে ভালদৰে চিন্তা কৰিব নোৱাৰে তেওঁ ইকনমিক্স খটোৱা নাই লাইফত হয়নে নাই তেওঁ বেছিক চেন্সে খটোৱা নাই চ' সেইটো হয় এইটো বাৰু পিছৰ কথা ফাৰ্ষ্ট অফ অল ইকনমিক্স কি হয় ইকনমিক্স ইজ দ্য চায়েন্স অফ মেকিং চইচেছ ইকনমিক্স এটা চায়েন্স হয় য'ত আমি চইচেছবিলাক কৰোঁ কিহৰ লগত ৰিলেটেড চইচেছ আমাৰ ডিফাৰেণ্ট অল্টাৰনেটিভছ যেতিয়া থাকে তাৰ পৰা আমি চুজ কৰোঁ চইচেছ কৰোঁ আণ্ডাৰ দ্য কণ্ডিশ্যন অফ স্কেৰচিটি এণ্ড আনচাৰ্টেইনিটি যেতিয়া আমাৰ লগত ৰিচ'ৰ্চেছবিলাক স্কেৰ্চ থাকে আৰু ইকনমিক্সত এইটো এটা ৰুল হয় যে ৰিচ'ৰ্চেছ আৰ স্কেৰ্চ আৰু অবভিয়াছলি এইটো হয় একচুৱেল চিটুৱেশ্যনতো হয় প্ৰেক্টিকেলিও হয় ৰাইট চ' জাষ্ট এজ ইয়ৰ পাৰ্চনেল বাজেট ইজ লিমিটেড এণ্ড ইকনমিক্স ৰিচ'ৰ্চেছ ছাচ এজ লেণ্ড লেবাৰ কেপিটেল আৰ অলছ' ষ্ট্ৰিক্টলি লিমিটেড এইবিলাকো লিমিটেড হয় ৰাইট লেণ্ড লেবাৰ কেপিটেল গোটেইখিনি লিমিটেড হয় বিকজ আৱাৰ ৰিচ'ৰ্চেছ আৰ স্কেৰ্চ বাট আৱাৰ হিউমেন ৱান্টছ আৰ আনলিমিটেড হিউমেনছৰ ৱান্টবিলাক কি হয় মানুহৰ ৱান্ট সদায় আনলিমিটেড মানুহৰ ৱান্ট কেতিয়াও গোটেইখিনি ছেটিছফাই হ'বই নোৱাৰে কাৰণ মানুহে যিকোনো বস্তু বিচাৰিব পাৰে বেলেগক দেখি কিবা বিচাৰিব পাৰে কাৰোবাৰ আছে কাৰণে বিকজ যিকোনো ৰিজনছ হ'ব পাৰে হয়নে নাই বেছিকৈতো বেলেগৰ দেখিয়ে ৱান্টছবিলাক আহে মানুহৰ আৰু কেতিয়াবা হ'ব পাৰে লাক্সাৰিয়াছ বস্তু আনিব খোজে চ' দে আৰ মেনি ৰিজনছ কিবা টেষ্টৰ কাৰণে কিবা বস্তু বিচাৰিব পাৰে কেতিয়াবা তেওঁৰ প্ৰেফাৰেঞ্চ হ'ব পাৰে চ' বিকজ অফ আনলিমিটেড ৰিজনছ হিউমেনছ ৱান্টছ আৰ আনলিমিটেড ৰাইট চ' উই মাষ্ট টেক চইচেছ টু এল'কেট দ্য ৰিচ'ৰ্চেছ এজ এফিচিয়েণ্টলি এজ পচিবল গতিকে আমি ৰিচ'ৰ্চেছবিলাক সম্পদবিলাক টকা পইচা লেণ্ড যিয়ে হওক সেইবিলাক এনেকৈ ইউজ কৰিব লাগে যাতে তাৰ পৰা আমি বেনিফিটেড হ'ব পাৰোঁ যাতে আমাৰ খৰচাটো এনেই ৱেষ্ট হৈ নাযায় ৰাইট চ' সেইটো হৈছে চ' বেচিক অফ ইকনমিক্স চ' আমি কি বুজিলোঁ ইকনমিক্সত মেইনলি আমাৰ স্কেৰচিটিৰ প্ৰব্লেম থাকে আমাৰ ৰিচ'ৰ্চেছবিলাক লিমিটেড হয় লিমিটেড মিনছ স্কেৰ্চ হয়নে সেইকাৰণে আমি কি কৰিব লাগে আমি চুজ কৰিব লাগে এমং দ্য ডিফাৰেণ্ট অল্টাৰনেটিভছ যোনবিলাক আমাৰ মাইণ্ডত আছে বা যোনবিলাক আমাৰ আগত আছে চ' দুটা ফাণ্ডামেণ্টেল প্ৰব্লেম থাকে সকলো ইকনমিতে কি হয় স্কেৰচিটি আৰু চইচ আৰু স্কেৰচিটিও কিহৰ কাৰণে এৰাইজ হয় বিকজ ৰিচ'ৰ্চেছ আৰ লিমিটেড স্কেৰচিটি এণ্ড চইচ দুটাই প্ৰব্লেম কিহৰ কাৰণে লিমিটেড হয় বিকজ আৱাৰ ৰিচ'ৰ্চেছ লিমিটেড থাকে বাট হিউমেন ৱান্টছ আৰ আনলিমিটেড চ' মেইন প্ৰব্লেমছ আৰ হিউমেন ৱান্টছ অ'কে and scarcity and because of these two we have to make a choice and economics ki hai economics is the science of making choices under the condition of scarcity and uncertainty that as practically and basically as there is a scarcity of resources land labor capital of everything there is a scarcity in the economy so we have to make correct choices for us so economics is the study of making the choices and it also studies human behavior how humans make choices okay so এইটো হৈছে মেইন কথা তাৰপিছত we are moving to the fundamental problems of an economy so at a economy whether it is a developed economy underdeveloped economy or a developing economy যেনেকুৱা economic হওক এই সকলো ইকনমিকতে তিনিটা ফাণ্ডামেণ্টেল প্ৰব্লেমছ এৰাইজ হয় চ' কি হয় তিনিটা ফাণ্ডামেণ্টেল প্ৰব্লেমছ সেইটোৰ বিষয়ে আমি ষ্টাডি কৰিম বাট ফাৰ্ষ্টতে আমি জানিব লাগিব এই ফাণ্ডামেণ্টেল প্ৰব্লেমছখিনি কিয় এৰাইজ হয় এটা ইকনমিক চ' দ্য মেইন ৰিজন behind this fundamental problems of an economy is
obviously the scarcity of resource. As the resources বিলাক যেহেতু আমাৰ scarce হয় সেই কাৰণে কি হয় আমাৰ কিছুমান fundamental problems arise হয় সকলো ইকনমিতে হেতু যিমানে ডেভেলপ হওক বা যিমানে আন্ডাৰডেভেলপড হওক so first problem is what to produce আমি কি produce কৰিম ইকনমিটো produce কি কৰিব choosing which good and services to create and in what quantities আমি কি produce কৰিম আসলতে এইটো what to produce and in what quantities বুলিও আহে থাকে কিছুমান বুকছত so এইটোৱে হয় যে আমি কি produce কৰিম ইকনমিটো আইদাৰ খেতি मतलब खेती কৰিব এগ্ৰিকালচাৰাল গুডছ বিলাক প্ৰডিউস কৰিব নে machinery use কৰিব কিবা machine made goods produce কৰিব আইদাৰ books print কৰিব কি produce কৰিব আৰু কিমান quantity produce কৰিব এতিয়া কি produce কৰিব আৰু কিমান quantity produce কৰিব এই কোৱেশ্চনটোৰ আনসাৰ ক'ত থাকে কি produce কৰিব এতিয়া ইকনমিটোত মানুহবোৰ কেনেকুৱা বেসিক্যালি আমি খাবলৈ বেসিক আমাৰ এগ্ৰিকালচাৰাল গুডছ বিলাকটো produce কৰিবই লাগিব ৰাইট যদি আমি এটা আন্ডাৰডেভেলপ ইকনমি হওঁ তাত বেসিক প্ৰবলেমছ অবভিয়াসলি মানুহৰ পভাৰ্টি থাকে হাংগাৰ থাকে হয় না সেইবিলাক বেসিক প্ৰবলেমছ সো হিয়াৰ এইবিলাকত আমি কি প্ৰডিউস কৰিম আমি এগ্ৰিকালচাৰাল গুডছ প্ৰডিউস কৰিম আৰু এটা ইকনমি আৰু এণ্ড ইন হোৱাট কোৱান্টিটিজ সেইটো কথা আছে আৰু কিমান কোৱান্টিটিত কিমান মানুহ আছে তেওঁলোকে কিমান খাব পাৰিব সেইটো হিচাপত আমি প্ৰডিউস কৰিম আৰু আৰু এটা যদি developed economy থাকে হেতু ইকনমিত আমি machine made goods produce কৰিম কাৰণ তাত মানুহবিলাকৰ বেসিক নিডস যোনটো হোৱা নিডস থাকে বা ক্লথিং নিডস থাকে বা যোনটো হাউসিং নিডস থাকে अगर এইবিলাক ফুলফিল হৈ গৈছে দেন উই মুভ ফৰৱাৰ্ড আমি তাৰ পিছত লাক্সাৰিজৰ ফালে যাম হয় নে নাই সো ইকনমিটো কেনেকুৱা সিচুৱেশনত আছে তাৰ মানুহবিলাকৰ ফাইনান্সিয়াল কন্ডিশনটো কেনেকুৱা সেইবিলাকক আমি আগত ৰাখি আমি ডিসাইড কৰিব এটা ইকনমিয়ে what to produce and in what quantities this is the first fundamental problem of an economy the second problem is how to produce etia second problem to keneke produce koribo so কি methods use করিব কেনেকে মানে কি methods use করিব কি techniques use করিব produce করিবলে যদি ইকনমি টু ডেভেলপড হয় তেতিয়া হ'ব পাৰে তেনেকে machinery capital intensive মানে যোনটো বেসিকে machinery বা যোনবিলাক labor use নকৰে মানে machines use কৰিব তেওঁলোকে আৰু যদি এটা ইকনমি আন্ডাৰ ডেভেলপড হয় তেতিয়া ইহঁতে কি কৰিব labors use কৰিব কাৰণ machines ইমান কিনিব লাগিব বেলেগৰ পৰা ইমান তেওঁলোকৰ লগত যদি পইচা থাকিলে হয় তেওঁলোকে আন্ডাৰ ডেভেলপড হ'ল হয় নে নাই so সেইটো how to produce আৰু third question to is for whom to produce কাৰ কাৰণে produce কৰিব so if the economy বেছি মানুহ যদি middle class বা lower middle class আছে তেতিয়া হলে তেওঁলোকৰ কাৰণে কোনবিলাক goods produce কৰিব লাগিব যোনবিলাক maybe অলপ low quality হয় বা যোনবিলাকে basic needs fulfill কৰিবলৈ লাগিব সেইবিলাক good produce কৰিব কিন্তু अगर বেছিভাগ population এটা countryৰ richer section of the society হয় তেনেহলে ইকনমিটো বেছি luxurious good produce কৰিব হয় না so these are the three fundamental problems of an economy these are the what fundamental problems remember what to produce and in what quantities how to produce and for whom to produce so the summary of this is an economics is ultimately about managing scarcity how we manage scarcity as the scarcity is there there is no exception of scarcity to thakiboi but ami keneke choose korim among the different things that to satisfy unlimited human wants with unlimited resources or scarce resources this is what economics is okay now we are moving to some of the questions and through these questions we will discuss about the topics or concepts so at কিছুমান questions এইবিলাক questions আমি solve কৰিম আৰু এই answers বিলাকৰ through the or questions or answers or discussions through the আমি concepts বিলাক clear কৰি যাম so here question is what is microeconomics এতিয়া আমি যেহেতু firstতে microeconomics to choose কৰিছো পঢ়িম বুলি so what is microeconomics So here microeconomics is that branch of economics which explains the behavior of individual economic units such as individual consumers, producers, households and firms. এতিয়া microeconomics কি হয় microeconomics হয় এটা branch of economics আৰু economics are basically main আমি micro বা macroeconomics দুটা branchৰ কথা HS second year ত পঢ়ো গতিকে মাইক্ৰোইকনমিক্স এটা কি হয় ব্ৰাঞ্চ হয় ইকনমিক্সৰ যোনে কি এক্সপ্লেইন কৰে ইন্ডিভিজুৱেল ইকনমিক ইউনিটছৰ বিহেভিয়াৰ এতিয়া ইন্ডিভিজুৱেল ইকনমিক্স ইউনিটছ কি হয় ইন্ডিভিজুৱেলছ কি হয় ইকনমিত হয় না সেইটো জানাটো ইম্পৰ্টেন্ট হয় যে আমি ইন্ডিভিজুৱেলছ বুলি ক'লে এটা ইকনমিক
আমি কাক বুজি পাওঁ ইণ্ডিভিজুৱেল এতিয়া 9 নম্বৰ কুৱেশ্যনটো আছে হোৱাট ডু ইউ মিন বাই এন ইণ্ডিভিজুৱেল ইন ইকনমিক্স এইটো পিছত হৈ গৈছে আচলতে আগত হ'ব লাগিছিল চ' ইন ইকনমিক্স স্পেচিয়েলি ইন মাইক্ৰ' ইকনমিক্স এন ইণ্ডিভিজুৱেল ৰেফাৰ্ছ টু ছিংগল ডিচিজন মেকিং ইউনিট যোনটো এটা ইউনিট থাকে যোনে ডিচিজন লয় সেইটো হৈছে ছিংগল ডিচিজন মেকিং ইউনিট so this unit does not have to be just one person এটা ইণ্ডিভিজুৱেলে নহয় এজন মানুহে নহয় ফৰ এক্সাম্পল মই যদি কিবা কিনিব যাওঁ মই বায়াৰ হয় মই ইণ্ডিভিজুৱেল হয় বাট এইটো নেচেচাৰী নহয় যে মই ইণ্ডিভিজুৱেল হয় মোৰ লগতে এ ছিংগল পাৰ্চন হ'ব পাৰে কনজিউমাৰ অৰ এ প্ৰডিউচাৰ হ'ব পাৰে তাৰপিছত এটা হাউচ হোল্ড মানে এ গ্ৰুপ অফ পিপল মেকিং জইণ্ট ফাইনেন্সিয়েল ডিচিজনছ হাউচ হোল্ড মানে এটা ঘৰ ধৰিলোঁ এটা ঘৰত ফেমিলিত থকা মানুহবিলাকে যাৰ যোনে মানে আমি যদি গৈ কিবা বস্তু কিনো গোটেইখিনিৰ কাৰণে কিনিম ৰাইট বা যদি তেওঁলোকে কিবা বস্তু চেল কৰে গোটেইখিনিয়ে চেল কৰে মানে এনেকৈ এজিউম কৰি লোৱা হয় এটা ফাৰ্ম হ'ব পাৰে এটা বিজনেছ হ'ব পাৰে বা এটা হাউচ হোল্ড হ'ব পাৰে এওঁলোকক আমি কি বুলি কওঁ ইকনমিক্সত ইণ্ডিভিজুৱেল বুলি কওঁ হয়নে চ' তেওঁলোক ইণ্ডিভিজুৱেল চ' মাইক্ৰ' ইকনমিক্সে কি ষ্টাডি কৰে সেই ইণ্ডিভিজুৱেল ইউনিটছৰ এজন বায়াৰ্ছৰ বা এজন চেলাৰ মানে যোনে বস্তু চেল কৰে বায়াৰ্ছ যোনে কিনে চ' বায়াৰ্ছৰ চেলাৰ্ছৰ বা কিবা এটা ফাৰ্ম যোনে কিবা প্ৰডিউচ কৰে চ' তেওঁলোকৰ বিহেভিয়াৰটোৰ বিষয়ে ষ্টাডি কৰে বিহেভিয়াৰটো পঢ়ে মানে তেওঁলোকে কেনেদৰে স্কেয়াৰচিটিটো মেনেজ কৰে কেনেদৰে তেওঁলোকে ট্ৰানজেকশ্যনছ কৰে ফৰ এক্সাম্পল যদি আমি বায়াৰ্ছ বা চেলাৰ্ছৰ কথা কওঁ বায়াৰ্ছে কিমান দামত বস্তু এটা দিয়ে চেলাৰ্ছে কিমান দামত কিনে বা চেলাৰ্ছে যদি বেছি ভাল পায় বস্তু এটা তেতিয়া তেওঁ বেছি দাম দিও কিনিব পাৰে চ' সেইবিলাক বিহেভিয়াৰ বেচিকেলি বিহেভিয়াৰটো আমি ষ্টাডি কৰোঁ ইণ্ডিভিজুৱেল ইকনমিক ইউনিটছৰ সেইটো হৈছে মাইক্ৰ' ইকনমিক্স ৰাইট তাৰপিছত হোৱাট ডু ইউ মিন বাই স্কেয়াৰ্ছ ৰিচ'ৰ্চ মানে কি এক্সপ্লেইন কৰিছোঁৱে ৰিচ'ৰ্চেছ যোনবিলাক লিমিটেড আছে হয়নে নাই আমাৰ হিউমেনছৰ ৱান্টছবিলাক আনলিমিটেড হয়নে কিন্তু সেই ৱান্টছবিলাক ফুলফিল কৰিবলৈ যিখিনি মিনছ আছে মানে আমাৰ যোনখিনি ৱান্টছ হয় সেইবিলাক আনলিমিটেড হয় বাট সেইটো এতিয়া মই ফুৰিব যাব বিচাৰোঁ মই নতুন ড্ৰেছ ল'ব বিচাৰোঁ মোক বুকছো ল'ব আছে মোক এটা নতুন ফোনো লাগে মোক এটা লেপটপো লাগে দিজ আৰ মাই আনলিমিটেড ৱান্টছ নট নিডছ সেইখিনি মোৰ আনলিমিটেড ৱান্টছ হয় সেই সকলোখিনি মই বিচাৰোঁ বাট সেইখিনি কিনিবলৈ মোৰ লগত পইচা আছেনে নাই ৰাইট সেইটোৱে হৈছে স্কেয়াৰচিটি চ' ৰিচ'ৰ্চেছ আৰ লিমিটেড ইন ছাপ্লাই যোনবিলাক ৰিচ'ৰ্চ লিমিটেড আছে ছাপ্লাইত সেইটো অকল পইচাই হ'ব নোৱাৰে দেই সেইবিলাক লেণ্ড হ'ব পাৰে লেবাৰ হ'ব পাৰে মেচিনাৰী হ'ব পাৰে ৰ মেটেৰিয়েলছ মানে যোনবিলাক ট্ৰিজ কেঁচা সামগ্ৰী যোনটো কিবা প্ৰডাকশ্যনত ব্যৱহাৰ কৰা হয় ফৰ এক্সাম্পল ক্ৰুড অইল হ'ব পাৰে পেট্ৰলিয়াম হ'ব পাৰে গোটেইখিনি যোনবিলাক সম্পদ যোনবিলাক লিমিটেড কমকৈ আছে আমাক যিমান লাগে তাতকৈ কমকৈ আছে সেইবিলাক ইউজ কৰি আমি যিমান প্ৰডিউচ কৰিব পাৰোঁ তাতকৈ বেছি আমাৰ ৱান্টছ আছে ৰাইট চ' স্কেয়াৰ্ছ ৰিচ'ৰ্চ মানে কি দেৰ আৰ নট এনাফ ৰিচ'ৰ্চেছবিলাক এনাফ নাই হিউমেনছৰ গোটেই ৱান্টছবিলাক ফুলফিল কৰিবলৈ হিউমেনছৰ গোটেই ইচ্ছাবিলাক পূৰা কৰিবলৈ ৰাইট পইচা কম আছে চ' ডেট ইজ স্কেয়াৰচিটি অৰ স্কেয়াৰ্ছ ৰিচ'ৰ্চেছ থাৰ্ড কুৱেশ্যন ইজ হোৱাট ফেক্টৰ্ছ গিভ ৰাইজ টু দ্য প্ৰব্লেম অফ চইচ ইন ইকনমিক্স এটা ইকনমিত প্ৰব্লেম অফ চইচ কিয় এৰাইজ হয় আমি কিয় চুজ কৰিব লাগে কিছুমান বস্তু আমি কিয় কিনিব পাৰোঁ গোটেইখিনি কিয় নোৱাৰোঁ বিকজ স্কেয়াৰচিটি আছে হয়নে নাই বিকজ আমাৰ লগত চাফিচিয়েণ্ট পইচা নাই বিকজ ৰিচ'ৰ্চেছ আৰ লিমিটেড এণ্ড আৰু ৰিচ'ৰ্চেছবিলাক লিমিটেড আছে আৰু এটা বস্তু অল্টাৰনেটিভ ইউজেছ এইটো বিষয়ে আমি লেটাৰ অন ডিছকাছ কৰিম বাট টিল ৰিচ'ৰ্চেছ ইট ইজ এনাফ টু আণ্ডাৰষ্টেণ্ড সিমানটো এনাফ হয় তোমালোকৰ কাৰণে বিকজ ইয়াত কি কৈছে তাৰপিছত বিকজ ৰিচ'ৰ্চেছ আৰ লিমিটেড এণ্ড হেভ অল্টাৰনেটিভ ইউজেছ ইণ্ডিভিজুৱেলছ এণ্ড ছ'চাইটিজ মাষ্ট চুজ হুইচ ওৱানছ দে ৱান্ট টু ছেটিছফাই ফাৰ্ষ্ট কোনবিলাক আমাৰ বেছিক নিডছ হয় কোনটো আমি ফাৰ্ষ্টত ছেটিছফাই কৰিব লাগে আমি বেচিকেলি সেইবিলাকতে খৰচ কৰিম হয়নে চ' কিহে আমাক স্কেয়াৰচিটি চইচৰ প্ৰব্লেমটো কিয় এৰাইজ হয় কিয় কাৰণ ৰিচ'ৰ্চেছ আৰ স্কেয়াৰ্ছ বিকজ অফ স্কেয়াৰচিটি হয়নে তাৰপিছত নেক্সট কুৱেশ্যন হৈছে হোৱাট ডু ইউ মিন বাই চেণ্ট্ৰেল প্ৰব্লেমছ অফ এন ইকনমি এটা ইকনমিৰ চেণ্ট্ৰেল প্ৰব্লেমছ কি হয় চ' চেণ্ট্ৰেল প্ৰব্লেমছ সেইখিনি ফাণ্ডামেণ্টেল ইকনমিক প্ৰব্লেমছ হয় যোনবিলাক ইকনমিক্সত এৰাইজ হ'বই বিকজ ৰিচ'ৰ্চেছ আৰ স্কেয়াৰ্ছ আছে হয়নে নাই চ' সেই প্ৰব্লেমবিলাক কি হয় এয়াই হোৱাট টু প্ৰডিউচ এণ্ড ইন হোৱাট কোৱান্টিটিজ দিছ ইনভলভছ দ্য প্ৰব্লেম অফ এল'কেশ্যন অফ স্কেয়াৰ্ছ ৰিচ'ৰ্চেছ আমি ৰিচ'ৰ্চেছবিলাকক ক'ত লগাম
ইকনমিয়ে ডিচাইড কৰিব লাগিব যে কোনটো গুড প্ৰডিউচ কৰিব কনজিউমাৰ গুড মানে হৈছে যোনবিলাক আমি কনজিউমাৰ্ছ আমি এজ এ কিনি পেলাই আমি ব্যৱহাৰ কৰিম মানে ফৰ এক্সাম্পল পেন মই কিনিছোঁ ব্যৱহাৰ কৰিবলৈ বুকছ মই ক্লথছ কিনিছোঁ মই কিবা খোৱা বস্তু কিনিছোঁ গোটেইখিনি কি হয় কনজিউমাৰ গুডছ হয় আৰু কেপিটেল গুডছ মানে হৈছে যদি মই কিবা ফাৰ্ম এটা ষ্টাৰ্ট কৰিম তো তেতিয়া মোক মেচিনাৰী লাগিব মাটেৰিয়েলছ লাগিব সেইবিলাক কেপিটেল গুডছত আহে চ' মই কোনটো কিমান প্ৰডিউচ কৰিম বা কোনটো প্ৰডিউচ কৰিব বিচাৰিব এটা ইকনমিয়ে মই নহয় এটা ইকনমিয়ে চ' সেইটো হৈছে first problem what to produce and in what quantities second is how to produce কেনেকৈ produce কৰিব কি টেকনিক ইউজ কৰিব মই অলৰেডি এক্সপ্লেইন কৰিছোঁ মোৰ লেবাৰ ইউজ কৰিব নে মোৰ মেচিনাৰী ইউজ কৰিব হয়নে তাৰপিছত ফৰ হোম টু প্ৰডিউচ কাৰ কাৰণে প্ৰডিউচ কৰিব চ' কাৰ কাৰণে প্ৰডিউচ কৰিব সেইটো হৈছে ফাইনেল গুডছবিলাক কাৰ ওচৰত যাব ৱেডাৰ দ্য ৰিচেষ্ট সেকশ্যন অফ দ্য ছ'চাইটি কোনখিনি এটা ইকনমিক বেছিকৈ আছে ৱেডাৰ দ্য ৰিচ সেকশ্যন অফ দ্য ছ'চাইটি অৰ ৱেডাৰ দ্য পুৱাৰ সেকশ্যন অফ দ্য ছ'চাইটি অৰ দ্য মিডল ইনকাম আৰ্নাৰ্ছ অফ দ্য ছ'চাইটি কাৰ হাতত যাব সেইটো ডিচিজন চ' তাৰপিছত নেক্সট কুৱেশ্যন চিন্স ৰিচোৰ্চেছ আৰ স্কেৰ্ছ হোৱাট কেন we do to solve this problem answer is to solve the problem of scarcity we have to look for and efficiently utilize the alternative uses of resources তো resources যেহেতু scarce আছে আমি কেনেকৈ problem solve কৰিম আমি বেলেগ ইউজেছবিলাক চাম তেতিয়া resources alternative ইউজেছবিলাক ফৰ এক্সাম্পল কেতিয়াবা মোক বুকছ লাগে লাইক মোক বুকছৰ মতলব যোনটো কি বুলি কয় এইটো পেপাৰ বুক এডিশ্যন মতলব মোক প্ৰিণ্টেড কপিটো লাগে বাট কেতিয়াবা এজ মোৰ লগত পইচা কম আছে মই অনলাইন PDF ফৰ্মেটত ডাউনলোড কৰিও পঢ়ি ল'ম চ' সেইটো কি হয় সেই বুকছে মই সেইটোৱে কাম কৰিম বাট অল্টাৰনেটিভ ইউজেছ মই জুচ কিনিব গৈছোঁ মাৰ্কেটত জুচ নাই চ' মই ফ্ৰুটছ কিনি আনিছোঁ ঘৰত জুচ বনাইছোঁ চ' আমি সেই অল্টাৰনেটিভ ইউজেছবিলাক চাম কেতিয়াবা নাই ন So the allocation of which resources in the production of final goods and the distribution of wealth and income is the main problem of an economy. So allocation kuntu goods properly use koribo lage economy so ki goods obviously scarce goods bilagot scarce resources bilakok right so the next question is what are goods in economics etia goods ki hoy economics goods boli ami kahak kau So by goods মানে physical tangible objects that are produced and used to satisfy people's want and needs. So goods বিলাক কি হয় গুড বিলাক সেইখিনি বস্তু হয় যোনবিলাকক আমি টাচ কৰিব পাৰোঁ ফৰ এক্সাম্পল তোমালোকৰ পেনটো তোমালোকৰ কপিখন তোমালোকৰ বুকছ কেইটা আমাৰ মোবাইল ফোনটো আমি টাচ কৰিব পাৰোঁ যিখিনি বস্তু আমি টাচ কৰিব পাৰোঁ ৰাইট যোনবিলাকৰ ফিজিকেল এটা শ্বেপ বা চাইজ আছে সেইবিলাক হৈছে গুডছ আৰু সেইবিলাক ইউজ কৰি আমি আমাৰ ওৱান্টছ বা নিডছবিলাক ছেটিছফাই কৰোঁ ফৰ এক্সাম্পল মোৰ ওৱান্ট হয় বা মোৰ নিড হয় যে মই পঢ়িব লাগিব চ' ক'ৰ পৰা পঢ়িম বুকছৰ পৰা বুক এটা ফিজিকেল অবজেক্ট হয়নে নাই চ' সেইটোৱে হৈছে গুড যোনবিলাকক আমি টাচ কৰিব পাৰোঁ যোনবিলাকৰ ফিজিকেল শ্বেপ এণ্ড চাইজ আছে আৰু সেইখিনি আমাৰ কাৰণে ইউজফুল হয় বিকজ দে আৰ টেঞ্জিবল দে হেভ এ ফিজিকেল প্ৰেজেঞ্চ মিনিং ইউ কেন চি টাচ এণ্ড হোল্ড দেম হয়নে আমি চাব পাৰোঁ দেখিব পাৰোঁ টাচ কৰিব পাৰোঁ ধৰিব পাৰোঁ So সেইবিলাক goods আৰু what are services in economics by services we mean intangible activities যোনবিলাক intangible হয় যোনবিলাক আমি টাচ কৰিব নোৱাৰোঁ for example benefits or satisfaction of wants and needs so goods বিলাক আমি টাচ কৰিব পাৰোঁ বাট সাৰ্ভিসেছ বিলাক আমি নোৱাৰোঁ ফৰ এক্সাম্পল টিচাৰে আহি পঢ়াইছে আমাক পঢ়াই আছে আমি পঢ়াই থকাটো টাচ কৰিব পাৰোঁনে পঢ়াই থকাটোৰ কিবা শ্বেপ এণ্ড চাইজ থাকেনে নাথাকে হয়নে নাই চ' সেইবিলাক সাৰ্ভিসেছ যোনবিলাক আমি টাচ কৰিব নোৱাৰোঁ যাৰ কোনো ফিজিকেল ফৰ্ম নাই চ' সাৰ্ভিসেছ আৰ ইনটেঞ্জিবল সাৰ্ভিসেছবিলাক আমি টাচ কৰিব নোৱাৰোঁ টেঞ্জিবল মানে টাচ কৰিব পৰা ইনটেঞ্জিবল মানে টাচ কৰিব নোৱাৰা চ' আৰু ইহঁতৰ কি হয় ফিজিকেল ফৰ্ম নাথাকে আমি টাচ বা হোল্ড কৰিব নোৱাৰোঁ ইনষ্টেড দে ৰিপ্ৰেজেণ্ট একশ্যনছ অৰ টাস্ক পাৰফৰ্ম বাই ছামৱান কিছুমান একশ্যনছক মানে ৰিপ্ৰেজেণ্ট কৰে চ' ইয়াত তোমালোকে অকল ইনটেঞ্জিবল থিং ডেট কেন নট বি টাচ অৰ টু ছেটিছফাই হিউমেন ওৱান্টছ ইমানটো লিখিলেই হ'ব এক্সাম্পলটো হৈছে মেডিকেল কেয়াৰ প্ৰভাইডেড বাই ডক্টৰ্ছ অৰ দি লেচনছ টট বাই টিচাৰ্ছ এতিয়া ডক্টৰে আমাক মেডিকেল কেয়াৰ দিছে
আমাক তো আমি সেই কেয়াৰটো মেডিকেল যোনটো ছাৰ্ভিচ তেওঁ প্ৰভাইড কৰিছে সেইটো ছাৰ্ভিচ ডক্টৰৰ ছাৰ্ভিচ হয় টিচাৰ্ছৰ ছাৰ্ভিচ হয় কিয় কাৰণ আমি তেওঁলোকে যিটো বস্তু কৰিছে সেইটো আমি টাচ কৰিব নোৱাৰোঁ সেইটোক আমি তাৰ কোনো ফিজিকেল ছেকেণ্ড চাইজ নাই চ' সেইটো কি হৈছে ছাৰ্ভিচ Now the next question is what do you mean by an individual? এটা আমি অলৰেডি ডিছকাছ কৰিছোঁ এতিয়া এটা বস্তু হা চ' ইণ্ডিভিজুৱেলত কি আহিব পাৰে এটা ছিংগল পাৰ্চন এটা মানুহ ফৰ এক্সাম্পল কনজিউমাৰ যোনে কিবা বস্তু কিনে বা কোনোবাই কাম কৰে ৱৰ্কাৰ বা কোনোবাই কিবা বস্তু বিক্ৰী কৰিছে বায়াৰ গোটেইখিনি আহে হা তাৰপিছত এই হাউচ হোল্ড মানে এটা গ্ৰুপ অফ মানুহ ধৰ এটা ফেমিলি হ'ব পাৰে বা এটা যিকোনো এটা অৰ্গেনাইজেশ্যন যোনে একেলগে খৰচ পাতি কৰে তেনেকুৱা ধৰণৰ আৰু তাৰপিছত এটা ফাৰ্ম বা বিজনেছ বা কিবা এটা অৰ্গেনাইজেশ্যন সেই সকলোখিনি ইণ্ডিভিজুৱেলছত আহে তিনিটা বস্তু মনত ৰাখিবা এটা ছিংগল পাৰ্চন দেন এ হাউচ হোল্ড দেন এ ফাৰ্ম বিজনেছ অৰ এনি আদাৰ অৰ্গেনাইজেশ্যন এই তিনিটা বস্তু ইণ্ডিভিজুৱেলছত আহে তাৰপিছত নেক্সট কুৱেশ্যন হৈছে হোৱাট ইজ দ্য মিনিং অফ ৰিচোৰ্চেছ কি হয় ৰিচোৰ্চেছ এতিয়া সেইখিনি গুড বা ছাৰ্ভিচেছ হয় এতিয়া চোৱা ৰিচোৰ্চ বুলি আমি কাক কওঁ ফৰ এক্সাম্পল আমি কাঠটো আমি পাইছোঁ কাঠৰ পৰা আমি কি ফাৰ্নিচাৰ প্ৰডিউচ কৰিছোঁ হয়নে নাই ফাৰ্নিচাৰ্ছ বনাইছোঁ বা ক'ৰবাত মানুহে মানে ঘৰত দৰ্জা বনাইছে খিৰিকী বনাইছে চ' বনাইছে ন তো সেইখিনি কি হৈছে ৰিচোৰ্চ হয় ৰিচোৰ্চবিলাক সেইবিলাক গুড হয় বা ছাৰ্ভিচেছ হয় যোনবিলাক আমি ইউজ কৰি বেলেগ গুড বনাব পাৰোঁ ফৰ এক্সাম্পল কাঠ ইউজ কৰি আমি কি বনাব পাৰোঁ ফাৰ্নিচাৰ বনাব পাৰোঁ হয়নে নাই চ' সেইখিনি গুড হয় যোনখিনি আমি ইউজ কৰি বেলেগ গুড বা ছাৰ্ভিচেছ বনাব পাৰোঁ ৰিচোৰ্চেছ আৰ দ্য ইনপুটছ অৰ বিল্ডিং ব্লকছ অফ প্ৰডাকশ্যন ৰিচোৰ্চেছবিলাক ইউজ কৰিয়ে আমি প্ৰডিউচ কৰিব পাৰোঁ এতিয়া চোৱা ইয়াত ছাৰ্ভিচেছো আছে হয়নে নাই গুডছৰ কথাটো মই ক'লোঁ কাঠৰ পৰা ফাৰ্নিচাৰ বাট তোমালোকে ইমাজিন কৰা এটা অৰ্গেনাইজেশ্যন এটা ফেক্টৰী আছে হয়নে নাই তাত ফৰ এক্সাম্পল টি ফেক্টৰী তাত চাহপাত গৈছে চাহপাতটো গুড হয়নে নাই আমি টাচ কৰিব পাৰোঁ চেপ আছে চাইজ আছে এতিয়া চাহপাতটো আমি ইউজ কৰিম মেচিনত ডালি আমি যোনটো আমি চাহ ঘৰত যোনটো চাহৰ পেকেটটো কিনো সেইটো পাওঁ হয়নে নাই কিন্তু এতিয়া গুডছটো ইয়াত ইউজ হৈছে যোনটো টি লিভছটো ইউজ হৈছে হয়নে নাই এতিয়া তাত অকল টি লিভছটো মেচিনটো ইউজ কৰিব কিন্তু তাত কাৰোবাৰ মাইণ্ড কোনোবাটো তাত আছে থিয় হৈ যোনে কৈছে যে এইটো ইয়াত ঢালা ইমান প্ৰপৰ্শ্যনত ইয়াৰ লগত মিক্স কৰা তেতিয়া গুড কোৱালিটিৰ চাহ ওলাব হয়নে নাই টি বেগছ ওলাব চ' সেই মানুহজন তেওঁতো কিবা ছাৰ্ভিচ দি আছে হয় নাই সেইখিনিকো আমি ৰিচোৰ্চেছতে ইনক্লুড কৰোঁ চ' ৰিচোৰ্চেছবিলাক সেইখিনি গুড বা ছাৰ্ভিচেছ যোনটো ইউজ কৰি আমি বেলেগ গুড বা ছাৰ্ভিচেছ পাওঁ এতিয়া যোনটো পেকেটছত টি বেগ আছে টি বেগটো পাবলৈ আমাক চাহপাত লাগিব লগতে এজন মানুহো লাগিব হয় নাই যোন এক্সপাৰ্ট হয় যোনে এইটো ক'ব যে এইটো ইমান পাৰ্চেণ্টত পানীৰ লগত মিহলি কৰা তেতিয়া এইটো পাবা ইমান পাৰ্চেণ্ট তাক এয়াৰ লাগিব ইমান পাৰ্চেণ্ট ছান ড্ৰাইড হ'ব লাগিব চ' এইখিনি বস্তু সেইখিনি কোনে দিব সেইখিনিতো তেওঁ এজন মানুহ যোনে দি আছে যোন এক্সপাৰ্ট জনে তেওঁ ছাৰ্ভিচ দি আছে ন চ' গুড আৰু ছাৰ্ভিচ দুইটাই যোনটো ইউজ কৰি আমি বেলেগ গুড বা ছাৰ্ভিচ প্ৰডিউচ কৰিব পাৰিম সেইবিলাক হৈছে ৰিচোৰ্চেছ ফৰ এক্সাম্পল লেণ্ড লেবাৰ হিউমেন এফৰ্টছ টুলছ মেচিনেৰী এইবিলাক নেক্সট কুৱেশ্যন হোৱাট ইজ মাৰ্কেট ইকনমি এতিয়া আমি কি পঢ়িম মাৰ্কেট ইকনমি আৰু চেণ্ট্ৰেলি প্লেণ্ড ইকনমি এতিয়া তোমালোকে ইয়াত এটা বস্তু এজিউম কৰি লোৱা ভাবা যে যদি এটা ইকনমিত আমাৰ অৰ্থনীতিত কি হয় এতিয়া আমি চাহ বেগৰে কথা কৈছোঁ নে চাহ বেগৰ প্ৰাইচটো কোনে ডিচাইড কৰিব যোনটো ফেক্টৰীয়ে বনাইছে তেওঁলোকে হয়নে নাই তো তেওঁলোকে কিহৰ ওপৰত বেছ কৰি প্ৰাইচটো ডিচাইড কৰিব হয়নে নাই সেইটোও এটা ইম্পৰ্টেণ্ট কথা হয় কিহৰ ওপৰত ডিচাইড কৰিব কিমান মানুহে চাহ খাব আগাৰ বেছি মানুহে চাহ নাখায় কম মানুহে চাহ খায় তেতিয়াহ'লে তেওঁলোকে কিয় বেছি চাহ বেগ বনাব আৰু যদি বেছি বনাবই নোৱাৰে বেছি বিক্ৰীয়ে কৰিব নোৱাৰে তাৰ পৰা যদি বেছি পইচাই নাপায় তেওঁলোকে ফেক্টৰীটো কেনেকৈ চলাব নোৱাৰে হয়নে নাই চ' এটা মাৰ্কেট ইকনমি এতিয়া ইয়াতে কিহৰ কনচেপ্ট আহি গ'ল মাৰ্কেট ইকনমি এটা ফেক্টৰী এটা প্ৰাইভেট বস্তু হয়নে নাই চ' প্ৰাইভেট যোনটো বস্তু সেইটো মাৰ্কেট ইকনমিৰ লগত মোৰ মিলে মানে চ' এই মাৰ্কেট ইকনমি ইজ এন ইকনমিক চিষ্টেম এনেকুৱা এটা চিষ্টেম হয় য'ত গোটেইখিনি ডিচিজনছ কোনে লয় মাৰ্কেট ডিমাণ্ড এণ্ড ছাপ্লাই এতিয়া ডিমাণ্ড কি ছাপ্লাই কি এইটোও বস্তু ইম্পৰ্টেণ্ট হয় ডিমাণ্ড মানে আমি মানুহে কিবা এটা বস্তু বিচাৰি আছোঁ মানে মোৰ ফালৰ পৰা ডিমাণ্ড আছে হয়নে নাই ছাপ্লাই ফেক্টৰীটোৱে সেইখিনি বস্তু প্ৰডিউচ কৰিব পাৰিবনে নাই যদি পাৰিবনে নাই সেইটো তেওঁলোকৰ ছাপ্লাইত
বস্তু হয় মোক লাগে সেইটো মোৰ ডিমান্ড তেওঁলোকে দিব সেইটো তেওঁলোকৰ সাপ্লাই দিয়াটো সাপ্লাই বিচাৰাটো ডিমান্ড ওকে সো তেওঁলোকে কিমান মানুহে বিচাৰিছে সেইটোক লৈ তেওঁলোকে কিমান দিব পাৰিব সেই দুটা বস্তুক ইহঁতে মিলাই পেলাইহে এটা নিৰ্দিষ্ট দাম বা প্ৰাইচ ডিসাইড কৰে ওকে সো সেইটো কি হৈছে market economy. In this type of economy, goods and services are exchanged freely and prices are determined by the interaction of buyers and sellers without government intervention. That government or eko rule nai. Etia eta factory কিমানটা সাবেক প্ৰডিউস কৰিব সেইটো কিমান মানুহে সাবেক বিচাৰে সেইটোৰ ওপৰত আৰু তেওঁলোকৰ মেচিনটোৱে কিমান সাবেক বনাব পাৰিব তাৰ ওপৰত ডিসাইড হ'ব হয় না সো এটা মাৰ্কেট ইকনমি আছে এনেকুৱা ইকনমি যাত গোটেই ডিসিশনস বিলাক মার্কেটে লয় মার্কেটের ডিমান্ড বা সাপ্লাই লয় তাত গভর্নমেন্টের একো রোল না থাকে কিন্তু এটা সেন্ট্রালি প্ল্যান্ড ইকনমি কি হয় যাত গোটেই ডিসিশনবিলাক গভর্নমেন্টে লয় কি প্রডিউস কৰিব কিমান প্রডিউস কৰিব কাৰ কাৰণে প্ৰডিউস কৰিব গোটেই ডিসিশনসবিলাক গভর্নমেন্টে লয় ইয়াত মার্কেটত কিমান ডিমান্ড আছে কিমান সাপ্লাই আছে সেইবিলাক মেইন কথা নহয় এইবিলাক গভর্নমেন্টে কিমান দিব বিচাৰে তাৰ ওপৰত decision to lua hai so in a market economy all the economic decisions are taken by the market demand and supply but in case of a centrally planned economy all the decisions related to production or distribution are taken by the government or central authority by government ekai kotha next question is what are the differences between market economy and a centrally planned economy etia eta important question hai exam at ahi thake যিকোনো CBSE বা যোনটো আসাম হায়াৰ সেকেন্ডাৰী এডুকেশনাল কাউন্সিলৰ বোর্ড হয় দুটাতে এগুটেখিনি কোৱেশ্চন যোনখিনি মই ডিসকাস কৰিছো এইবিলাক ইম্পৰ্টেন্ট কোৱেশ্চনস হয় আৰু ফাৰ্স্ট চেপ্টাৰত তোমালোকৰ বেসিক্যালি এইখিনিয়ে কথা আছে বেসিক কথাবিলাক এতিয়া ডিফাৰেন্সেস কি হয় মার্কেট ইকনমি আৰু সেন্ট্রালি প্ল্যান্ড ইকনমি এটাতো আমি অলৰেডি ডিসকাস কৰিছো মার্কেট ইকনমি গুটেইখিনি ডিসিজন ডিমান্ড আৰু সাপ্লাইৰ বেসিছত লোৱা হয় বাট এটা কি হয় যোনটো সেন্ট্রালি প্ল্যান্ড ইকনমি হয় তার ডিসিশনস বিলাক কোনে লয় গভর্নমেন্টে লয় হয় না সো ফার্স্ট ইজ ডিসিজন মেকাৰ ওকে মই এনেকে দিছো তোমালোকে এক্সট্ৰাকেও লিখি ল'ব পাৰিবা সো ডিসিশনস আৰ মেড বাই বায়ার্স এন্ড সেলার্স যোনবিলাক বিচাৰে বস্তুটো কিনিব আৰু যোনে দিব বিচাৰে বায়ার্স আৰু সেলার্সে ডিসিশনটো লয় বাট সেন্ট্রালি প্ল্যান্ড ইকনমিক ডিসিশনস বিলাক কোনে লয় গভর্নমেন্টে লয় right number 1 then number 2 main goal কি হয় মার্কেট ইকনমিৰ গোলটো হয় প্রফিট লাগে but centrally planned economy যোনটো গভর্নমেন্টে ডিসাইড কৰে গভর্নমেন্টে কিহৰ কাৰণে কৰে ওয়েলফেয়ার মানে কি মানুহৰ ভালৰ কাৰণে গোটেই সোসাইটিৰ মানুহখিনিক হেল্প কৰিবলৈ ডিসিশনটো লয় তাৰ পিছত ৰিসোর্স ওনারশিপ এতিয়া মার্কেট ইকনমিত ৰিসোর্স ওনারশিপ মানে ৰিসোর্স বিলাক কাৰ হাতত আছে এটা মার্কেট ইকনমিত ৰিসোর্সেস বিলাক প্ৰাইভেট মানুহৰ প্ৰাইভেট ইন্ডিভিজুয়ালছৰ হাতত আছে এটা ইন্ডিভিজুয়ালস মানে এজন মানুহ এজন বায়াৰ বা এজন সেলাৰ বা এটা ফাৰ্ম বা এটা হাউস হোল্ড তেওঁলোকৰ হাতত আছে হয় না বাট সেন্ট্রালি প্ল্যান্ড ইকনমিত ৰিসোর্সেস বিলাক কাৰ হাতত আছে গভর্নমেন্টৰ হাতত আছে সৰকাৰৰ হাতত আছে এতিয়া প্ৰাইসেস মার্কেট ইকনমিক্স বিলাকত প্ৰাইসটো চেঞ্জ হয় ডিমান্ড বা সাপ্লাই চাই ডিমান্ড কিমান আছে বা সাপ্লাই কিমান আছে বাট সেন্ট্রালি প্ল্যান্ড ইকনমিত প্ৰাইসেস বিলাক গভর্নমেন্টে যিমান ফিক্স কৰে সিমানেই চলে ইয়াত কোনো চেঞ্জেস নাহে হৈ গল এটো ক্লিয়ার হল এতিয়া তোমালোকে ডাইৰেক্ট লিখি দিব পাৰা the decisions are made by the buyers and sellers in a market economy but in case of centrally planned economy the decisions are made by the government this is number 1 difference number 2 is the main goal of a market economy is to earn profit but the main goal of centrally planned economy is to help people or goal is social welfare then the third difference is in a market economy all the resources are owned by the private individuals but in case of a centrally planned economy all the resources are owned by the government number 4 in a market economy the prices are changed based on the demand and supply but in case of centrally planned economy prices are fixed by the government okay I got clear এতিয়া what is a mixed economy এতিয়া আমি পঢ়িলো centrally planned economy যাত গোটেই decisions government লয় আৰু তাৰ পিছত ফাৰ্স্টত আমি পঢ়িছিলো market economy যাত গোটেই decisions বিলাক individual economic units বিলাকে লয় হয়নে এতিয়া আমাৰ ওচৰত কি হৈছে mixed economy the mixed economy কি হ'ব যত decisions বিলাক both government আৰু individuals দুইজনৰ মাজত understanding হৈ decisions বিলাক লোৱা হয় where the decisions are jointly taken by the market economy and a centrally planned economy in this system
পাব্লিক সেক্টৰ এণ্ড দ্য প্ৰাইভেট সেক্টৰ মানে গভৰ্ণমেণ্ট আৰু ইণ্ডিভিজুৱেলছ কোএক্সিষ্ট এণ্ড ৱৰ্ক টুগেডাৰ দুটাই কি কৰে একেলগে কাম কৰে আৰু একেলগে থাকে গাইডেড বাই দ্য প্ৰিন্সিপল অফ নেশ্যনেল ইকনমিক প্লেনিং চ' এইটো কিহৰ ওপৰত ইকনমিটোৰ প্লেনিঙক লৈ পেলাই ডিচিজনছবিলাক লোৱা হয় চ' মিক্সড ইকনমি কি হয় চ' বেচিকেলি এ মিক্সড ইকনমি ইজ এন ইকনমিক চিষ্টেম ৱেৰ দ্য গভৰ্ণমেণ্ট এণ্ড দ্য প্ৰাইভেট সেক্টৰ্ছ both work together এইটোৱে হৈছে মাৰ্কেট মিক্সড ইকনমি ক্লিয়াৰ ওকে এতিয়া আমি এটা বেলেগ কনচেপ্টৰ ফালে গৈ আছোঁ চ' ইয়াৰ কাৰণে ফাৰ্ষ্টতে তোমালোকে আমি ফাৰ্ষ্টত যোনটো মই এক্সাম্পল দিছিলোঁ 1000 ৰুপিজৰ সেইটোৰ কথা মনত পেলোৱা অ'কে চ' তোমাৰ লগত 1000 ৰুপিজ আছে এগেইন এতিয়া তুমি সেইটো 1000 ৰুপিজ দি এটা বুক কিনিব বিচাৰা এটা ভিডিঅ' গেম কিনিব বিচাৰা দুটা বস্তু কিনিব বিচাৰা তোমাৰ মনত দুটা বস্তু আছে যোনটো তুমি কিনিব বিচাৰা বাট তুমি দুটাই কিনিব নোৱাৰা কাৰণ টেক্সট বুকটোৰ দামটো 1000 ৰুপিজ আৰু ভিডিঅ' গেমৰ প্ৰাইচটো কিমান 1000 ৰুপিজ এতিয়া তুমি কি কৰিবা তুমি এটা বস্তু চুজ কৰিবা হয়নে ফৰ এক্সাম্পল তুমি ক'লা যে মই টেক্সট বুক কিনিম বুকটো মোৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয়নে নাই এতিয়া তুমি যেতিয়া বুকটো কিনিলা তুমি ভিডিঅ' গেমটো কিনি পেলাই যিমান হেপিনেছ পালা হয় সেইটো বস্তু তুমি স্যাক্ৰিফাইস কৰিলা কৰি পেলাই তুমি বুকটো কিনিলা বুকটো কিনি অবভিয়াসলি তুমি পঢ়িবা তোমাৰ বেনিফিট পাবা বেনিফিশিয়াল হ'বা তুমি বাট তুমি যোনটো বস্তু স্যাক্ৰিফাইস কৰিলা তাৰ কাৰণে তোমাৰ যোনটো লছ হ'ল সেইটো হৈছে অপৰচুনিটি কষ্ট বুলি কোৱা হয় কি হয় ইকনমিক্সৰ এইটো বহুত ইম্পৰ্টেণ্ট কনসেপ্ট হয় অপৰচুনিটি কষ্ট ওকে সো হিয়াৰ মই দুটাই সাইড এক্সপ্লেইন কৰিছোঁ চোৱা যেতিয়া তুমি এটা বুক কিনিবা তেতিয়া হ'ল তুমি যোনটো এন্টাৰটেইনমেন্ট আৰু যোনটো এনজয়মেন্ট পালা হয় ভিডিঅ' গেমটো খেলি পেলাই সেইটো তুমি লছ কৰিছা হয়নে না সেইটো তুমি গিভ আপ কৰিছা সো সেই বস্তুটো যোনটো তুমি গিভ আপ কৰিছা সেইটো অপৰচুনিটি কষ্ট হয় अगर তুমি ভিডিঅ' গেমটো কিনিলা হয় আৰু যদি বুকটো নিকিনিলা হয় তেতিয়া তুমি যোনটো নলেজ পালা হয় যোনটো স্যাটিসফ্যাকশন নলেজটো গেইন কৰি পালা হয় সেইটো তোমাৰ লছ হ'ল হয় তেতিয়া সেইটো তোমাৰ অপৰচুনিটি কষ্ট হ'ল হয় সো অপৰচুনিটি কষ্টটো এগেইন স্কেৰচিটিৰ কাৰণে হয় কাৰণ তোমাৰ লগত লিমিটেড মানি আছে লিমিটেড ৰিসোৰ্সেস আছে সো অপৰচুনিটি কষ্টটো basic definition to ki hoy opportunity cost is the value of the next best alternative juntu tumar mindot asile duta bostu juntu eta lola juntu next to nolola right heitu next best alternative asil tumar 1000 to kharos korar next best alternative heitu juntu next best alternative juntu tumi give up korila juntu forgone hol juntu tumi give up korila juntu tumi eri dila সেইটো হৈছে অপৰচুনিটি কষ্ট বুজিছা সো তুমি ভিডিঅ' গেম আৰু বুকৰ ভিতৰত বুক কিনিলা ভিডিঅ' গেম নিকিনি যোনটো তোমাৰ স্যাটিসফ্যাকশনটো তুমি এৰি দিলা তাৰ যোনটো কষ্ট হয় সেইটোৱে অপৰচুনিটি কষ্ট বুলি কোৱা হয় সেই অপৰচুনিটিটো টু প্লে দ্য ভিডিঅ' গেম খেলাৰ যোনটো অপৰচুনিটি যোনটো তুমি এৰি দিয়াটো সেইটো অপৰচুনিটি কষ্ট সো আজি আমি ইমানেই ডিসকাস কৰিলোঁ কাইলৈ আমি প্ৰডাকশন পসিবিলিটি কাৰ্ভৰ কথা ডিসকাস কৰিম তাৰ পিছত প্ৰডাকশন পসিবিলিটি কাৰ্ভৰ পিছত আমাৰ মাৰ্জিনাল ৰেট অফ ট্ৰান্সফৰমেশন বুলি এটা বস্তু আছে সেইটোৰ বিষয়ে ডিসকাস কৰিম আৰু বেছি নাই নেক্সট ক্লাছত এইটো চেপ্টাৰ আমি কমপ্লিট কৰিম ওকে সো আজি আমি লাষ্ট ডিসকাস কৰিলোঁ অপৰচুনিটি কষ্ট ইয়ালৈকে যদি কিবা ডাউটছ আছে তোমালোকে কমেন্টত জনাবা মই ক্লিয়াৰ কৰি দিম নেক্সট ক্লাছত ক্লাছ ষ্টাৰ্ট হোৱাৰ আগতে ওকে সো থ্যাংক ইউ